নমস্কাৰ বন্ধুসকল স্বাগতম জনাইছো সহাৰি ৰসম ইউটিউব চেনেলৰ উন্নতি ভিডিঅ'লৈ আৰু আজিৰ এই গুৰুত্বপূৰ্ণ ভিডিঅ'ত আপুনি জানিব যে কেনেকৈ আপুনি মেগা ক্লাউড ষ্টৰেজ ব্যৱহাৰ কৰিবলৈ পাৰিব আৰু আপোনাৰ যিমানবোৰ নেকি ডকুমেন্ট আপোনাৰ ফাইল অডিও ফাইল ভিডিও ফাইল সকলো ফৰ্মেটৰ ফাইল আপুনি আপোনাৰ মেগা ক্লাউড ষ্টৰেজত সেভ কৰি ৰাখিব পাৰিব আৰু য'তেই নাথাকক আপুনি সেই ফাইলবোৰ ইজিলি এক্সেছ কৰিব পাৰিব আৰু ইয়াত আপোনাৰ ভাল কথাটো হৈছে যে আপুনি 50 GB লৈকে আপুনি ক্লাউড ষ্টৰেজ ফ্ৰীতে ব্যৱহাৰ কৰিব পাৰে আহক তেন্তে পলম নকৰি আজিৰ এই ভিডিঅ'টো আমি আৰম্ভ কৰোঁ তাৰ কাৰণে বন্ধুসকল প্ৰথমতে আপুনি যিকোনো ব্ৰাউজাৰ এটা ওপেন কৰি mega.nz টাইপ কৰি আপুনি এন্টাৰ প্ৰেছ কৰিব আপুনি এই ৱেবসাইটটো ৰিডাইৰেক্ট হৈ যাব মেগা আপোনাৰ ক্লাউড ষ্টৰেজটো ইয়াত আপুনি দেখিবলৈ পাব ইয়াত আপুনি আপোনাৰ গুগল একাউণ্টেৰে আপুনি লগইন কৰি ল'ব নাইবা আপুনি বিভিন্ন ধৰণৰ মাধ্যমেৰে ইয়াত লগইন কৰিব পাৰিব মই ইয়াত মোৰ গুগল একাউণ্টেৰে লগইন কৰি লৈছো লগইন কৰাৰ পিছত এনেকুৱা ড্যাশবৰ্ড দেখা পাব ইয়াত আপুনি ফাইলবোৰ আপলোড কৰিব পাৰিব ইজিলি ইয়াত বন্ধুসকল মই মোৰ 50 GB জি ক্লাউড ষ্টৰেজ পালো তাত মই মোৰ যিমানবোৰ ইম্পৰ্টেন্ট ফাইল অডিও ভিডিও আৰু বিভিন্ন ধৰণৰ ফৰ্মেটত থকা ফাইল আছে সেই ডকুমেন্ট বা ফাইলবোৰ মই ইয়াত অলৰেডি আপলোড কৰি থৈছো বন্ধুসকল ইয়াত আপলোড ক্লাউড ষ্টৰেজত আপলোড কৰি থোৱাৰ সুবিধাটো হৈছে যে আপুনি পৃথিৱীৰ যোন ঠাইতে নাথাকক আপুনি এই একাউণ্টৰ দ্বাৰা বা গুগল যিটো একাউণ্টেৰে আপুনি ইয়াত লগইন কৰিছে সেই একাউণ্টৰে আপুনি য'তেই নাথাকক লগইন কৰি এই সকলো ডেটা আপুনি জৰে পৰা নাথাকক এক্সেছ কৰিবলৈ পাৰিব হয় বন্ধুসকল মাত্ৰ আপুনি ইন্টাৰনেটৰ লগত কানেক্টেড হৈ থাকিব লাগিব তাতকৈ ভাল কথাটো হৈছে বন্ধুসকল যে ইয়াত আপুনি ফ্ৰীতে 50 GB লৈ ক্লাউড ষ্টৰেজ ব্যৱহাৰ কৰিবলৈ পাৰিব হয় বন্ধুসকল ইয়াত আপুনি 50 GB লৈকে ফ্ৰীতে ক্লাউড ষ্টৰেজ ব্যৱহাৰ কৰিবলৈ পাৰিব 50 GB ত আপুনি বিভিন্ন ধৰণৰ ডেটা ভিডিও ফাইল অডিও ফাইল ফটো পিএনজি যিকোনো ফৰ্মেটৰ আপোনাৰ ডকুমেন্ট হওক বা ভিডিও ফাইল হওক সকলো আপোনাৰ প্ৰয়োজনীয় ফাইলবোৰ ইয়াত আপুনি সংৰক্ষিত কৰি ৰাখিব পাৰে পিছত আপুনি বন্ধুসকল যেতিয়া নেকি প্ৰয়োজন হয় আপোনাৰ এইবোৰ আপুনি এক্সেছ কৰিব পাৰে আপুনি আপোনাৰ কম্পিউটাৰৰ পৰা আপোনাৰ মোবাইলৰ পৰা যিকোনো এটা ডিভাইচৰ পৰা জাস্ট আপুনি ইন্টাৰনেটত কানেক্টেড হৈ থাকিব লাগে ইয়াত বন্ধুসকল আপোনাৰ ফাইলটো যিমানবোৰ নেকি আপলোড কৰিছে তাৰ পৰা আপুনি লিংকবোৰ শেয়াৰ কৰিব পাৰে যাতে নেকি আপোনাৰ ফ্ৰেণ্ডেও আপুনি শেয়াৰ কৰিব পৰা ফাইলটো বিচৰা ফাইলটো আপুনি শেয়াৰ কৰি দিব পাৰে বন্ধুসকল যদি আপুনি লিংকটো তাৰ পৰা শেয়াৰ কৰে জেনাৰেট কৰি কেনে আপুনি লিংকটো শেয়াৰ কৰিলে আপোনাৰ ফ্ৰেণ্ডেও সেই ফাইলটো পাই যাব বন্ধুসকল ফ্ৰেণ্ডে সেই পাৰ্টিকুলাৰ ফাইলটো হে ডাউনলোড কৰিবলৈ পাৰিব পাৰ্টিকুলাৰ ভিডিওটো বা ফাইলটো আপোনাৰ ডাউনলোড কৰিব পাৰিব যিটো নেকি আপুনি শেয়াৰ কৰে তাৰ ওপৰত বন্ধুসকল কোনো ধৰণৰ এডিট বা ডিলিট ফৰ্মেট এনেকুৱা আপোনাৰ কোনো ধৰণৰ কাম তেওঁ কৰিব নোৱাৰিব যেহেতু ক্লাউড ষ্টৰেজ হয় বন্ধুসকল ইয়াৰ পৰা আপুনি বিভিন্ন ধৰণৰ সুবিধা লাভ কৰিব পাৰে আৰু আপোনাৰ য'তে নাথাকক সেই ডাটাবোৰ আপুনি এক্সেছ কৰিবলৈ পাৰে ইয়াত আপোনাৰ গুগল ড্ৰাইভতকৈ এইটো ভাল হয় কাৰণ বন্ধুসকল ইয়াত আপুনি 50 GB লৈকে ডাটা পাব হয় বন্ধুসকল ইয়াত দেখিবলৈ পাইছে মই মোৰ যিমানবোৰ নেকি ইম্পৰ্টেন্ট ফাইল আছে ইয়াত আপলোড কৰি দিছো আপুনি এনেদৰে আপোনাৰ যিমানবোৰ নেকি ইম্পৰ্টেন্ট ফাইল থাকে সেইবোৰ ইয়াত আপলোড কৰি থব পাৰে মেগা ক্লাউড ষ্টৰেজত হয় বন্ধুসকল এনেদৰে আপুনি এটা একাউণ্ট ক্ৰিয়েট কৰি মেগা আপোনাৰ ক্লাউড ষ্টৰেজ ব্যৱহাৰ কৰিবলৈ পাৰে আৰু যিমানবোৰ নেকি আপোনাৰ অফলাইন আপোনাৰ ফাইল আছে সেইবোৰ আপুনি ইয়াত সেভ কৰি থব পাৰে হয় বন্ধুসকল আশা কৰোঁ আজিৰ ভিডিঅ'টো আপুনি বুজি পালে যে কেনেকৈ আপুনি মেগা ক্লাউড ষ্টৰেজ ব্যৱহাৰ কৰিবলৈ পাৰিব হয় বন্ধুসকল আজিৰ ভিডিঅ'টো দেখিনে লগ পাম নতুন ভিডিঅ'ত ধন্যবাদ